Hey guys, welcome back to my YouTube channel. Yo. Efle habiji bohi ase ne dekha etia. So nalke sai thigibo. Ene ulai jao loman mon tu bhal lagabo kane loi goy asa. Hoy ne? Kot loi goy asa? Ha? Din hata. E mukha mat ne diye je driver tu. Concentrate koribo dia rasta. Aro efle sadar kheti. Efle jote dekhibo sada. Sada, Alu, Yeah, Rokhim Moy. I don't know. আৰু ইয়াত আহিম বেলেকে দিন আজি লেট হৈ যাব সেই কাৰণে নহমাও বেলেকে দিন নহ কি কৈছলা কি প্লে কৰা গত কি পেক পেক আইছলা কো আকো না হেতু বলে West Bengal is famous nodi mane pam aru na so apnalokok dekhai asu robo moto gom na pa hiote koise tista nodi ki nodi tista naam tu e tista nodi bangladesh pura bangladesh jae robo ki kori asa tumi pisphale jie korisu eta ta kobon wara hetu tomar ki kobon wari because because prosperity is on. Roba, dekhai lo. No, no, no. Oh, hello, dekha. Tika sa, no, dekha. Lahele solwa. Ha? Ya kosu. Kapan dura sa ito? Kapan na ito? Dura sa ni? Dorsa. Tarbuz logay sa tarbuz. Kota. Watermelon. Kota logay. Yeah, thayar manu kita dekha na. Acha, yad sab bagita kheti hoy na. Hmm, ito sab gute net logay rakhte. Strawberry. Green, green de. Sab tarbuz hai. Oye kita. Erin time lo ahile mane ebor bhal ke saba parim. It already evening hoye gol. Keta bajre? Yar mane kisman fruits amar okomoto jai jene ko ki. Mango, maldaram. Maldar famous. Aru yat strawberry khetiyo hoy. Eti eto dekhale ki hoy tarbuzor na.
এবাৰ দেখাবা এটা তো হোৱা নাই না এটা বৰ কলি হৈ আছে আছে এ নদী পৰা ভিডিঅ' কৰি আছে মিউট কৰি দিলে কেলে কোনে মিউট কৰে ইয়াৰ পৰা কি নদী পৰা উঠাই মাছবোৰ পিকে তৰবুজ মানে ৰুইছে লাগা নাই এতিয়ালৈকে কেইদিন পাছত চাবা বালিৰ ওপৰত এইকেইটা ওলমি আছে বেছি ভালকে দেখাব নোৱাৰিলো এনেকুৱা সেইটো মই ব্ৰিজ ক'ত আছে জানো ক'ত আছে এইটো এইটো ত্ৰিশটা ব্ৰিজ ত্ৰিশটা কুঁহিয়াৰ জুচ খাবৰ কাৰণে নামিছে এনে হ'লে মই নাখাওঁ আজি খাবলৈ মন গৈছে ইয়াতে আছে এইটো এটা মন্দিৰ ন বহুত ডাঙৰ মন্দিৰ ইয়াৰ মানে ইয়াৰ ডাঙৰ মন্দিৰ আৰু ক'ত আহিছোঁ মোৰ হাজবেণ্ডৰ জিজুৰ ঘৰত আহিছোঁ এয়া দেখা হোৱাই নাই কথা পাতোতে টাইমটো গৈছে সিহঁতৰ খেতি এইবোৰ বেবিকৰ্ণ লাগি আছে এতিয়া ন ক'তা বেবিকৰ্ণ মইতো দেখি এয়া বেবিকৰ্ণ বাকী লাগিবহে আৰু এয়া ফুল ধৰিছে ওপৰত লাগিব আৰু আৰু আমাৰ বেবিকৰ্ণটোৱে বেছি খাওঁ হয় নাই আমি চাওঁ এৰাব পাৰিবা নেকি চোৱাচোন কোনফালে সৰু সৰু মানে লাগি আছে সেইবোৰ কি লাগি আছে দেখা নাই নিজত ফুল হয় সেইকেইটাও তো হয়ে তো চিঙা এটা ইয়াত নহয় তাত চিঙা তাত অলপ ডাঙৰ আছে এইটো বেছি কে এবাৰ চিঙা নাচাওঁ চব নিজৰ এইটো খেতি বহুত ডাঙৰ চব কৰিছা চা চা অঁ এইটোৱেতো হয় বেবিকৰ্ণ ইয়াতকৈ বুঢ়া হৈ গ'লেতো তোমাৰ হেৰি হৈ যাব এইটো কি টান হৈ যাব অ এইটো এইটো বেছি নিচিং বাৰু পাৰ বাই ৱেষ্ট হৈ যাব দেখিছেনে চাওঁ এয়া বেবিকৰ্ণ তাৰ হাঁহি কি তাৰ নিজৰ বাৰীৰ যে এয়া চচেজবোৰ বেবিকৰ্ণ বনাই খাম ক্ৰিস্পি বেবিকৰ্ণ এইটো নলোৱা আৰু লৈ লওঁ দিন হাতাৰ জিজুৱে লৈ আহিছে দেই আমাক ফুৰাবৰ কাৰণে যাৰ ঘৰত আমি এইটো কি কয় গোন্ধানৰ খেতি দেখিছিলোঁ সেই জিজুটোৱে লৈ আহিছে খাই দিলে পকোৱা